নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ'ৰ পৰা অস্মিতা Cyber abroad, Hilo, Aruke, after Hong Kong Mail, Cyber abroad, Hibra, Job Doctor, ATM, Passbook, Bohiraj, and Ogot, Hon Prodder Hon. Lukia Jubak Zubotin, Amount, Bank or Account, Kuria, Kang Hoi, Hong Kutio Kurisa, Cyber abroad, Hibino, Ko, Hol, Kori, Hon, Lutia, Se, Kunun Honor, Epon, Amount, Hon, Indibula, Aban, Aruke, Tobraki. We come to need a hot trading problem, Sokor, Beauty, Solilo, Pizan, trading problem, Sokor, Beauty, Hobizan, Solabolo, Dizipig, Nidifana. We come to need a horpisote, Hanat, and Ruzugusar. We come to need a horpisote, problem, Sokor, Beauty, Solise, Tibrotor, Pizan. Trading problem, Sokor, Hoi, Prosar, Sola, Lukus, Alot, Parahom, Havana, Bailabi, Bahorpisot, trading problem, Sokor, Beauty, Rajos, Rao, Pizan. Rajos, trading problem, Sokor, Kiki, Gusora, Sepor, Kakor, and Nidik. Proison would have Gusar, Ruzukori, Holo, Bebosagro, Honor, Nidik. We come on. Dibrugarh Khodor Thana Sari Ghanta Jerar Anton Arokhye Graptar Kore Mahaprabanchak Bishal Phukanok. Arokhye Logote Graptar Korise Bishalor Manager Biplob Hatorikak. Bishalor Ghoror Pora Dirham Spudra Logote 100 Koi iPhone Jabt Korise Arokhye. Mumbaire Pora 14 Ghanta Dhori Dibrugarh Probanjoli Apartmentot Arokhye Cholaisil Obhijan. Obhijanor Somoyot Arokhye Bohu Apottijonok Notipotro Jabt Korise. Stock Marketot Biniyogor Namot Bohutore Pora Kho Kho Koti Taka Atmohat Korisil 22 Bochoriya Bishale. Dibrugarh bibhinno thair mati kroy korisil bishale 60 dinot 30 shatangho labhangsho diyar protisrutire bishale notary juge sukti kori byaktigoto accountot joma korisil kuti kuti taka pasole biniyogkari tokare sarita company khulisil probanchak bishale tar eta company hol chrysalia pharmaceutical company imani nohoy bishal phukonor ase niza production house web series aru sobi nirmanoto kuti kuti taka biniyog korisil bishale sky diving koribole khogone dubai loi gosil bishal বহু চৰ্চিত এগৰাকী নৃত্যশিল্পী জয়পুৰত ডেষ্টিনেচন ৱেডিংৰ সমুদায় ক্ৰছ বহন কৰিছিল বিশালে দুবাৰ বুজ খলিফা লৈ এখন অসমীয়া চিনেমাৰ চুক্তিবদ্ধৰ বাবে গৈছিল বিশাল চিনেমাখনৰ অভিনেতা অভিনেত্ৰী ৰহা যোৱাৰ লগতে সকলো খৰছ বহন কৰিছিল মাত্ৰ 22 বছৰীয়া বিশালে বিলাহী জীৱন কটাই ভাল পোৱা বিশালৰ চখ নতুন নতুন গাড়ী কিনা আৰু স্কাই ডাইভিং কৰা দুবছৰ পূৰ্বে বিশালে মাতৃক উপহাৰ দিছিল এখন 35 লাখ টকীয়া বিলাহী বাহন Sumi Borak Bisari Totpor Dibrugarh Aroki, Mohanagar Aroki, WT Message Dibrugarh Aroki, Sumi Borar Biruddhe Obhijan Aur Sahajogita Bisarise Dibrugarh Aroki. Guwahati Belthola Sumi Bora Atmagopon Kori Thokar Sandeh Aroki. WT Message Por Pisote Mohanagar Arokir Obhijan Sumi Borar Swami Tarkik Borar Ghura Morar Ghorot Aroki Solale Obhijan. Anondo Nagar House Number 21ot Solil Arokir Obhijan. Obhijanor Somoyot Ghorot Nasil Sumi Saha Swami Tarkik Bora. খালে বিশাল ফুকনৰ গ্ৰেপ্তাৰ পিছৰ পৰা পলাতক অৱস্থাত আছে কোৰিওগ্ৰাফাৰ তথা অভিনেত্ৰী সুমি বৰা যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে সুমি বৰা কুমাৰে নিখাৰ পৰা বন্ধ হৈ আছে সুমি বৰাৰ মোবাইল ফোন সকলোকে বিশাল ফুকনক নিজৰ ভাতৃ বুলি পৰিচয় দিছিল সুমিয়ে বিশালৰ ক্ৰিসিলিয়া ফার্মাসিউটিক্যাল কোম্পানীৰ সোৱাসিতা কৰিছিল সুমি বৰাৰ ভাতৃয়ে সুমি বৰাৰ ডিব্ৰুগড়ৰ স্থিত বানিপুৰৰ ঘৰটো আৰু কি অভিযান চলাই জব্দ কৰিছে এটা আইফোন আনহাতে হঠাতে সুমি বৰা হাতলৈ অহা বৃহৎ ধনৰ উৎস বিচাৰিও আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে সুমিবৰা জয়পুৰত অনুষ্ঠিত ডেষ্টিনেচন ৱেডিংৰ সমুদায় খৰছ বিশাল ফুকনে বহন কৰিছিল বুলি চৰ্চা লাভ কৰিছে ইমানেই নহয় বিশালে চিনেমাৰ চুক্তিবদ্ধৰ বাবে যোৱা দুবাৰ বুৰ্জ খলিফাৰ 9 লাখ টকীয়া হোটেলৰ কোঠাত সুমিক ৰাখিছিল বুলিও চৰ্চা চলিছিল ডিব্ৰুগড় বাণীপুৰস্থিত সুমিবৰা বাসগৃহত উপস্থিত হয় ডিব্ৰুগড় আৰক্ষী সুমিবৰাক বিচাৰি ডিব্ৰুগড় আৰক্ষীয়ে চলালে অভিযান 20 দিন পূৰ্বে সুমিবৰাৰ লগত কেক যোগাযোগ হৈছিল বুলি কলে পিতৃয়ে অভিনেত্ৰী সুমিবৰাৰ ভাতৃ ববেক আৰু মাতৃ বৰ্তমান থাকে বাণীপুৰৰ গৃহত অভিনেত্ৰী সুমি বৰাৰ ভাতৃয়ে ঔষধ কোম্পানী চলায় পিতৃ ভাইছে অনুসৰি সোমবাৰে নিশা সুমি বৰাৰ ঘৰৰ ওপৰ মহলা থকা ওপৰৰ গুদাম আৰক্ষীয়ে চলাইছিল অভিযান মহাপ্ৰবঞ্চক স্বপ্ননীল দাসক আৰক্ষীৰ গ্ৰেপ্তাৰ গুৱাহাটীৰ বেলতা ফেটৰ পৰা গ্ৰেপ্তাৰ স্বপ্ননীল দাসক অনলাইন ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছিল স্বপ্ননীলে সোমবাৰে নিশা আৰক্ষীয়ে জব্দ কৰিছে স্বপ্ননীলৰ দুখন কৰিবিলাক পূবে সুপারমার্কেটৰ কাৰ্যালয়টো চলিছিল অভিযান ট্ৰেডিংৰ নামত বিভিন্ন জনপ্ৰা লুট স্বপ্ননীলৰ ব্লেকষ্টোন নামৰ ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন চলাইছিল স্বপ্ননীলে এজন লোকৰ পৰা 17 লাখ টকা লুণ্ঠন কৰাৰ অভিযোগৰ লগতে ৱাশিম আলম নামৰ এজনৰ পৰা 24 লাখ টকা লুট কৰিছিল সুপারমার্কেটত আছে স্বপ্ননীলৰ এখন প্ৰতিষ্ঠান TFAL নামৰ ট্ৰেডিং পাঠ্যক্ৰমৰ এখন প্ৰতিষ্ঠানো আছে স্বপ্ননীলৰ প্ৰতিষ্ঠানখনৰ এটা ভিডিঅ' ভাইৰেল হৈছিল সামাজিক মাধ্যমত বহু লোকে স্বপ্ননীল দাসৰ বিৰুদ্ধে আনিছিল লুণ্ঠনৰ অভিযোগ ইতিমধ্যে দিশপুৰ আৰক্ষী থানা স্বপ্ননীলৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ গুৱাহাটীত মহাপ্ৰবঞ্চক স্বপ্ননীল দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতে শিৱসাগৰ ঘৰত আত্মীয় স্বজনৰ মাজত লাগিছে হাহাকাৰ আৰক্ষীয়ে স্বপ্ননীলক গ্ৰেপ্তাৰ কৰাৰ পিছতে তেওঁৰ বিৰুদ্ধে উত্থাপন হোৱা অভিযোগ খণ্ডন কৰিছে পৰিয়ালৰ
ধোঁয়া অভিযোগত স্বপ্ননীলক গ্ৰেপ্তাৰ কৰা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে। শিৱসাগৰ মৌপুৰীয়া গাঁৱৰ নিজা বাসগৃহৰ পৰাই ট্ৰেডিং ব্যৱসায় আৰম্ভ কৰিছিল কোটিপতি স্বপ্ননীল দাসে। লগতে প্ৰবঞ্চক বিশাল ফুকনৰ সৈতে স্বপ্ননীল জড়িত নাই বুলি মন্তব্য কৰিছে পৰিয়ালৰ। ৰাজ্যৰ অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা, ধুবুৰী ধন বিনিয়োগৰ অভিযোগত দুজনক আটক। ধৃত দুই শংকৰ কুমাৰ বিশ্বাস আৰু ৰফিকুল ইছলাম, গৌৰীপুৰৰ ডাওভাঙি অঞ্চলৰ বাসিন্দা শংকৰ কুমাৰ বিশ্বাস। আগমনীৰ এখন বিদ্যালয়ৰ কম্পিউটাৰ শিক্ষক ৰফিকুল ইছলাম, দুয়োকে ধুবুৰী আৰক্ষীৰ সোধা পোছা অব্যাহত। টাইটেন কেপিটেল মাৰ্কেট নামৰ কোম্পানীত ধন বিনিয়োগ কৰিছিল, মাহত 21% লাভ কৰাৰ প্ৰলোভনেৰে ধন লোট, কোটি কোটি টকা সংগ্ৰহ কৰি ধন আত্মসাতৰ অভিযোগ। এবাৰ মাৰ্ঘেৰিটাৰ লিডুৰ মহিলাক ধৰ্ষণৰ অপচেষ্টা, লিডুৰ টিৰাপত অসমীয়া মহিলাক ধৰ্ষণৰ অপচেষ্টা, আলোক ৰয় নামৰ এজন লম্পটৰ। লিডুৰ এটা কয়লা খনিত এই ঘটনা। কয়লা খনিত কৰ্মৰত দুগৰাকী মহিলাক ভাটাটোৰ মহুৰী আলোক ৰয়ে ধৰ্ষণৰ অপচেষ্টা কৰাৰ ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। ভুক্তভোগী মহিলা দুগৰাকীয়ে জানিবলৈ দিয়া অনুসৰি ভাটাটো কাম কৰি থকা সময়ত প্ৰায় এনেদৰে আলোক ৰয়ে শালীনতা হানিৰ চেষ্টা কৰি আহিছে। পাছত অসমীয়া যুৱ মঞ্চৰ কৰ্মকৰ্তাই ভাটাটোত উপস্থিত হৈ একোতপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ইতিমধ্যে ভুক্তভোগী মহিলা দুগৰাকীয়ে লিডু আৰক্ষীৰ চকীত এখন এজাহাৰ দাখিল কৰিছে। ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত অভিযুক্ত আলোক ৰয় নিশাই লিডুৰ আৰক্ষীয়ে আটক কৰিছে। বঙাইগাঁৱৰ বিভিন্ন ৰাজহুৱা স্থানত প্ৰেমিকাৰ গোপন ফটো আৰি আৰক্ষী জালত পৰিছে লম্পট প্ৰেমী। শাহিল পণ্ডিত নামৰ লম্পটটোৱে সংঘটিত কৰিছে জঘন্য কাণ্ড। এই ঘটনাৰ পিছতে 30 আগষ্টত ডাংদল বজাৰৰ যুৱকজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। পৰৱৰ্তী সময়তো নিকৃষ্ট মানসিকতাৰ শাহিল পণ্ডিত নামৰ যুৱকজনে প্ৰেমিকাৰ ফটো পুনৰ ছপাই ৰাজহুৱা স্থানত আঁৰি দিয়ে। কেৱল ইমানেই নহয়, এই গোপন মুহূৰ্তৰ ফটোসমূহ প্ৰেমিকাৰ ঘৰৰ ওচৰতো পেলাই থৈ যায় যুৱকজনে। পৰৱৰ্তী সময়ত পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে শালিল পণ্ডিতক গ্ৰেপ্তাৰ কৰে। গুৱাহাটীৰ পাঞ্জাবাৰী নিশা ভয়ংকৰ মাৰপিটৰ ঘটনা। পাঞ্জাবাৰী নামঘৰ পথত 12 জনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণত গুৰুতৰভাৱে আহত হ'ল দেৱজিৎ ডোলে নামৰ এজন। ফুটু আহমেদ নামৰ এজনৰ নেতৃত্বত 12 জনীয়া যুৱকৰ দলে আক্ৰমণ কৰে দেৱজিৎ ডোলেৰ ওপৰত। দুৰ্বৃত্তৰ দলটোৱে দেৱজিৎ ডোলেৰ মূৰত বটলেৰে আঘাত কৰে। অতি সংকটজনক অৱস্থাত দেৱজিৎ ডোলেক হস্পিটেলত ভৰ্তি কৰা হয়। আনহাতে ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে পুতু আহমেদ আৰু তেওঁৰ সহযোগীসকলে। ঘটনাস্থলীত সাতগাঁও আৰক্ষীৰ এটা দল উপস্থিত হৈ ঘটনাৰ বুজ ধৰি আৰম্ভ কৰিছে। হাজোৰ পতনিত 19টাকৈ চোৰাং গৰুসহ 2খন পিকআপ বাহন জব্দ। সোমৰে নিশা ডোলাথালৰ পৰা 9 মাইললৈ গৈ থকা অৱস্থাত হাজো আৰক্ষীয়ে গৰু ভৰ্তি বাহন দুখন জব্দ কৰাৰ লগতে চালক দুজনক আটক কৰিছে। গোৱালপাৰা বৰমাকুৰিত অঘটন। যোগীঘোপা কামাখ্যা ৰেলপথত এহাল যুৱক যুৱতীৰ মৃতদেহ উদ্ধাৰ। গোৱালপাৰাৰ বৰমাকুৰিৰ যোগীঘোপা কামাখ্যা ৰেল লাইনত ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ যুৱক যুৱতীহালৰ মৃতদেহ। দুয়ে প্ৰেমজনিত কাৰণতে আত্মহত্যা কৰাৰ ফলে হিন্দু মহিলাক ভয় ভাবুকিৰে ব্লেকমেইল আৰু আপত্তিজনক ফটো ভিডিঅ' ভাইৰেল কৰি আৰক্ষী জালত পৰিছে মুবাৰক আলী। শোণিতপুৰ জিলাৰ ঠেলামৰাত বিবাহিত হিন্দু মহিলাক ভয় ভাবুকি আৰু ব্লেকমেইল কৰি নিৰ্যাতন চলাইছিল ধৃত লম্পটি। মৰিগাঁৱৰ বৰথল দলৈ গাঁৱত ৰাইজে আটক কৰিছে 2 গফাইট চোৰক। মৈৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত বৰথল দলৈ গাঁৱত সোমবাৰে নিশা স্থানীয় ৰাইজে আটক কৰিছে মুস্তাফিজুৰ ৰহমান আৰু আজিজুল হক নামৰ গফাইট চোৰ দুটা। মহানগৰীৰ হাতীগাঁৱৰ লক্ষ্মী পথত চোৰে চুৰি কৰি লৈ গ'ল এখন বাইক। লক্ষ্মী পথৰ 43 নম্বৰ ঘৰৰ পৰা চুৰ কৰি নিলে KTM বাইকখন। এই চুৰিকাণ্ড সংঘটিত সন্দৰ্ভত স্বত্বাধিকাৰ মদন দাসে হাতীগাঁও থানাত দাখিল কৰিছে এজাহাৰ। মহানগৰীৰ সচলস্থিত টেপুৰাম তেৰণ হাইস্কুলত চোৰে চলালে লুটপাট। বিদ্যালয়খনৰ পৰা চোৰে লুট কৰি নিলে এটা স্মাৰ্ট টিভি, বঁটা, শৰাই, কাঁহী বাতি, স্কুলৰ বেগ, নগদ ধন প্ৰায় 3000 টকাৰ এটা চিলিণ্ডাৰ। ঘটনা সন্দৰ্ভত বিদ্যালয় কৰ্তৃপক্ষই দিছপুৰ থানাত দাখিল কৰিছে এজাহাৰ। কিয়কত স্কুলীয়া ছাত্ৰীক অপহৰণৰ চেষ্টা। নগাঁও বেচামাৰীৰ ইলিয়াছ আহমেদ নামৰ যুৱকজনে স্কুলৰ সন্মুখৰ পৰাই এগৰাকী ছাত্ৰীক অটোত উঠাই অপহৰণৰ চেষ্টা চলায়। পাছত অটো চালকজনৰ তৎপৰতাত স্থানীয় যুৱকে অপহৰণৰ চেষ্টা চলোৱা ইলিয়াছ আহমেদকে ধৰি আৰক্ষীৰ হাতত গতাই দিয়ে। যোৰাবাটত কৃত্ৰিম বানত আবদ্ধ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কনভয়। উজনি অসম অভিমুখে যোৱা অৱস্থাত যোৰাবাটতেই কৃত্ৰিম বানত আবদ্ধ হৈ পৰিছিল মুখ্যমন্ত্ৰীৰ কনভয়। যোৰাবাটৰ কৃত্ৰিম বানপানীৰ মাজেৰে পাৰ হৈ গ'ল মুখ্যমন্ত্ৰীৰ কনভয়। মংগলবাৰে এজাক বৰষুণতেই জলমগ্ন হৈছিল যোৰাবাটৰ ৰাজপথ। কৃত্ৰিম বানৰ ফলত বন্ধ হৈ পৰিছে যোৰাবাটৰ উজনি নামনি সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ। এজাক নেৰানেপেৰা বৰষুণৰ পিছতেই গুৱাহাটীৰ পৰা উজনি অভিমুখী যোৰাবাটৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পৰিল কৃত্ৰিম বানত। এজাক বৰষুণত ডুবিল মহানগৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। এইবাৰ বানৰ কবলত পৰিল লালমাটি বেহাৰবাৰী অঞ্চল। কৃত্ৰিম বানৰ বাবে মংগলবাৰে যাতায়াত কৰাত বহু সমস্যাৰ সন্মুখীন হয় পথচাৰী। দেৱলাল গাৰুচাই লংঘন কৰিছে বন আইন, নীতি বহিৰ্ভূতভাৱে ঘৰতে পুহিছে বনৰীয়া পহু। পহুৰ সৈতে ছেলফি তুলি সামাজিক মাধ্যমত ফটো আপলোড আইন প্ৰণেতাৰ।
দেৱলাল গাৰ্লুছা ডিমা হাসাও ছাত্র পরিষদের মুখ্য কার্যবাহী সদস্য ফটো ভাইরালের পিছতে সামাজিক মাধ্যমত তীব্র প্রতিক্রিয়া বিজেপির সদস্য ভর্তি অভিযানের দ্বিতীয় দিন সোমবার প্রধানমন্ত্রী নরেন্দ্র মোদী রাষ্ট্রীয় সভাপতি জে পি নড্ডায় গ্রহণ করেছিল বিজেপির সদস্য পদ মঙ্গলবার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা রাজ্য সভাপতি ভবেশ কলিতায় গ্রহণ করেছিল সদস্য পদ বাজপেয়ী ভবনত রাজ্য বিজেপির সদস্য ভর্তি অভিযান দেশের সর্ববৃহৎ সদস্য ভর্তি অভিযান আরম্ভ করে সমাজের শেষরজন ব্যক্তিক স্পর্শ করার আহ্বান জানিয়েছে প্রধানমন্ত্রী নিষ্ক্রিয় বুথসমূহ সক্রিয় করার লক্ষ্যে আরম্ভ করা সদস্যতা অভিযানত যুব আসামক বিশেষ গুরুত্ব দিয়ার পোষকতা দক্ষিণ কামরূপর সুন্তলি চৰাঞ্চলত বিজেপি যোগদান কার্যসূচী বিজেপির সদস্য ভর্তি অনুষ্ঠানত শতাধিক সংখ্যালঘু লোকে বিজেপির সদস্য পদত যোগদান করে দেশের সমান্তরালভাবে কলাইগাঁওতো বিজেপির সদস্য ভর্তি অভিযানের আনুষ্ঠানিক শুভারম্ভণি করেছে সাংসদ দিলীপ শইকীয়ায় মুদৈবরী মন্ডল বিজেপির উদ্যোগত অনুষ্ঠিত এই সভা দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীর সদস্য ভর্তি অনুষ্ঠানের শুভারম্ভণি টিভির জড়িয়ে 5 শতাধিক বিজেপির কার্যকর্তায় উপভোগ করে হাইলাকান্দি ঋণ দিয়ার নামত প্রবঞ্চনা সিংহানিয়া ফিনটেক কোম্পানির নামত বিজেপির সংখ্যালঘু মোর্চার হাইলাকান্দি জেলা সভাপতির লুণ্ঠন ঋণ দিয়ার নামত কেবা হাজার লোকের 2,000 কোটি টাকা সংগ্রহ করার অভিযোগ সিংহানিয়া ফিনটেক কোম্পানিটির জড়িত বিজেপির সংখ্যালঘু মোর্চার হাইলাকান্দি জেলা সভাপতি আমজাদুল হুসেন মজুমদারক গ্রেপ্তার এই কোম্পানিটির জড়িত 9 জনকো গ্রেপ্তার করেছে আরক্ষী নিহত আমজাদুল হুসেন এই কোম্পানিটির বরাক উপত্যকার কোর্ডিনেটর আছে মাইক্রো ফাইন্যান্স কোম্পানিটে গ্রাহকের 2,000 টাকা সংগ্রহ করার পিছন ঋণ নিদিয়ার পিছতে পোহরলে আছে সমগ্র ঘটনা প্রবঞ্চনার বলি হওয়া গ্রাহক সকলে পাছত ক্ষুব্ধ হয়ে সোমবারে হাইলাকান্দি স্টেশনের রোডের কার্যালয়ত ঘেরাও করে পাছত সোমবারে নিশা তরাপুর আরক্ষীর সহায়ত হাইলাকান্দি আরক্ষীয়ে মাইক্রো ফাইন্যান্স প্রতিষ্ঠানটির মূল অভিযুক্ত আমজাদুলক গ্রেপ্তার করেছে এই ভুয়া সংস্থাটে কেবল হাইলাকান্দির 50 লাখ টাকা সংগ্রহ করেছে প্রবঞ্চক বিজেপির সংখ্যালঘু মোর্চার জেলা সভাপতি আমজাদুল হুসেন মজুমদারক পদর অব্যাহতি ইয়ারতে অব্যাহতি দিয়া হয়েছে মোর্চার সাধারণ সম্পাদক খাইরুল আলম মজুমদারকও জেলা বিজেপির সভাপতি স্বপন ভট্টাচার্যক জাননীর জড়িয়ে এই কথা জানাইছে নিয়া বিতর্কে রাজ্য চর্চা লাভ করে থাকার সময়সতে মুখ্যমন্ত্রীর সমালোচনায় মুখর হল জনিয়ার এআইইউডিএফ দলের বিধায়ক হাফিজ রফিকুল ইসলাম রাজ্যের সামগ্রিক উন্নয়নত ব্যর্থ হওয়ার বাবে মুখ্যমন্ত্রী মিয়ার রাজনীতি করা বলে অভিযোগ তুলিলে জনিয়ার বিধায়ক মরিয়নির অয়েল ম্যাক্স কোম্পানির তৈল ক্ষেত্র উত্তপ্ত পরিস্থিতি তৈল ক্ষেত্রের ভিতর কর্মচারী সকলের মাজত অসমীয়া ভাষাতে কথা পতাত বাধা দিয়ার অভিযোগ যাক লো আচ্ছাই তীব্র প্রতিক্রিয়া প্রকাশ করার বন্ধ করে দিছে কোম্পানিটির সকল কাম কাজ বিদ্যুতের খুঁটা পুতার নামত ঠিকাদারী প্রতিষ্ঠানের লুণ্ঠন নিম্নমানের কামেরে ঠিকাদারে লুণ্ঠন চলার অভিযোগ জাতীয়তাবাদী যুব ছাত্র পরিষদের গোলাঘাট মেরাপানী সংযোগী পথত শক্তি বিতরণ কোম্পানির অধীনস্থ হিন্দুস্তান নামের প্রতিষ্ঠানটে স্টিলের খুঁটা পুতার নামত লুটিছে কোটি কোটি টাকা আঁচনির বিভাগীয় নকশা অনুসরি প্রতিটি খুঁটার তলত এক বেগ সিমেন্ট টিল বালি ব্যবহারের বিপরীতে সেন্ড গেভেল আর অলপমান সিমেন্ট মিলাই নিম্নমানের কামেরে লুণ্ঠন চলার অভিযোগ ইয়ার উপরও ট্রেক্টরের ড্রিল মেশিনে গাঁত খন্দার ফলত গাঁতর ব্যাসার্ধ হ্রাস পাইছে গোলাঘাট মেরাপানী সংযোগী পথত প্রায় 50% কাম এনেক সম্পাদন করা জাতীয়তাবাদী যুব ছাত্র পরিষদের গোলাঘাট জেলা সমিতিয়ে প্রতিক্রিয়া প্রকাশ করেছে বিদ্যুতের খুঁটা পুতার নামত সংঘটিত ঠিকাদারী প্রতিষ্ঠানের এই লুণ্ঠনের বিরুদ্ধে শীঘ্রে তদন্তর দাবি জানাইছে সংগঠন কোকরাঝর বরুফা নগরস্থিত বিটিসি সচিবালয় চৌহদত একটা কনভেনশন সেন্টার নির্মাণের আধারশিলা স্থাপন করা হয় এই আধারশিলাটি স্থাপন করে বিটিআরের মুখ্য কার্যবাহী সদস্য প্রমোদ বড়োয়ে প্রায় 3,21,00,000 টাকা ব্যয় সাপেক্ষে নির্মাণ হব 3-মহলীয়া কনভেনশন সেন্টার এবার বিটিসির সংহত শিশু উন্নয়ন প্রকল্পত চলিছে ব্যাপক লুণ্ঠন শিশুর নামত অহা বিভিন্ন সামগ্রী বিতরণের নামত চলিছে এই লুণ্ঠন অতি সস্তিয়া সামগ্রী বিতরণের নামত বিটিসির কার্যবাহী সদস্য গৌতম দাসে লুণ্ঠন রাজচলার অভিযোগ উঠিছে উজাই আর বিন্যাকান্দি সমষ্টির সীমান্তবর্তী নাম দবকা পথারত থাকা যমুনা নৈর মথাউরিয়ে বিপদ মাতিছে গাঁওবাসী লৈ উক্ত মথাউরিটি সিঙি যিকোনো সময়সতে অঘটন ঘটার আশঙ্কা গাঁওবাসীর মথাউরির কাম নকরাক গাঁও পঞ্চায়েতের প্রাক্তন সভানেত্রী নূরজাহান বেগমে ধন আত্মসাত করার অভিযোগ গাঁওবাসী মৰাণত অসমীয়া ভাষাত বেনার নলগোৱা ব্যবসায়িক প্রতিষ্ঠানসমূহের বেনারত কোলা রং সানিলে মৰাণর জাতীয় জনগোষ্ঠীয় সংগঠনসমূহে শেহতীয়াকৈ মৰাণত 17টা সংগঠনের উদ্যোগত বিশাল গণসমাবেশের জড়িয়ে অসমীয়া ভাষাত বেনার লগাবলৈ 5 দিনের সময়সীমা নির্ধারণ করেছিল দল সংগঠন মঙ্গলদৈ ভেবারঘাট 9 নং ওয়ার্ডের এজন লোকের ঘর খাদ্যর বিষক্রিয়ার ঘটনা
দুর্গেশ্বর দাস নামৰ লোকজনৰ ঘৰত এই ঘটনা সংঘটিত হয়। দুপৰীয়াৰ ভাত সাজ খোৱাৰ পিছতে অসুস্থ হৈ পৰিল পৰিয়ালটো তিনিজন লোক। পিছত অসুস্থ লোকেইজনক জিএমচিএইচত ভৰ্তি কৰা হৈছে। তিনিচুকীয়া জিলাৰ ডিগবৈ মামৰণি জাতীয় বিদ্যালয়তো খাদ্যত বিষক্ৰিয়াৰ ঘটনা। বিদ্যালয়খনৰ ছাত্ৰাবাসত পুৱাৰ আহাৰ খাই অসুস্থ হৈ পৰিল তেৰজন ছাত্ৰ। অসুস্থ ছাত্ৰকেইজনক ততাতৈয়াকৈ তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হয়। মাজুলীৰ বেবেজিয়া গাঁৱত হাতে হাতে কোৰ লৈ মেৰামতি কৰিলে পথ। বিগত ব্ৰহ্মপুত্ৰৰ বানত মাজুলীৰ বহু অঞ্চলৰ বাট পথ বিধ্বস্ত হৈ পৰিছিল, যাৰ বাবে বিভাগীয় কৰ্তৃপক্ষলৈ বাট নাচাই স্থানীয় ৰাইজে নিজেই মেৰামতি কৰিলে জৰাজীৰ্ণ পথ। অতি লেহেমীয়া গতি চলিছে শিৱসাগৰ নাজিৰা সংযোগী ভুৱন চন্দ্ৰ গগৈ পথ নিৰ্মাণৰ কাম। বিসংগতিপূৰ্ণভাৱে পথটো নিৰ্মাণ কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ, যাৰ পৰিপ্ৰেক্ষিতত মঙলবাৰে স্থানীয় ৰাইজে আটাচুৰ যুগত পথটো অৱৰোধ কৰি সাব্যস্ত কৰিলে। বোকাখাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। বোকাখাট জে ডি এছ জি মহাবিদ্যালয়ৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথটোত মেৰামতিৰ ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ। শীঘ্ৰে পথটোৰ মেৰামতিৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে স্থানীয়। গহপুৰ ভৰুকাগুৰি অঞ্চলত খাৰৈ নৈৰ ওপৰৰে ৰাইজৰ দৈনিক বিপদ সংকুল যাত্ৰা। নাৱেৰে প্ৰতিদিনে মৰণত শৰণ দি অহা যোৱা কৰে গোপাল জাৰণী, সৰু তামুলি, লৌ গুটিকে ধৰি 20খনৰ অধিক গাঁৱৰ ৰাইজে। বোকাখাটৰ গেলেকা বালিজানত অঘটন। মঙলবাৰে পুৱা বজ্ৰপাত পৰি গুৰুতৰভাৱে আহত হয় জোনমণি কালিন্দী নামৰ এগৰাকী মহিলা। মহিলাগৰাকীৰ ঘৰৰ ভিতৰত ভাত ৰান্ধি থকা অৱস্থাতে ঘৰটোত বজ্ৰপাত পৰে। পাছত সংকটজনক অৱস্থাত আহত মহিলাগৰাকীক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰা হয়। বিদ্যুৎ বিভাগে নতুনকৈ সংস্থাপন কৰা স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিবাদ। মঙলবাৰে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ ধেমাজি জিলা সমিতিৰ উদ্যোগত আৰু চিচিবৰ গাঁওবাসী ৰাইজৰ সহযোগত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হয়। নুমলীগড় এন আৰ এলৰ প্ৰগতিৰ প্ৰৱেশদ্বাৰত এটা বৃহৎ বন্যহস্তীৰ জাক। সোমৰে নিশা এন আৰ এলৰ প্ৰৱেশদ্বাৰকে দি ভিতৰলৈ সোমাবলৈ চেষ্টা হাতীৰ জাকটোৰ পাছত বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ গুলী ফুটাই হাতীৰ জাকটো খেদি পঠিয়ায়। মৰিয়নীৰ ন কছাৰী তেল খনন চলাই থকা বেদান্ত তেল এণ্ড গেছ কোম্পানীৰ ওলমিৰ তলা। বেদান্ত কোম্পানীৰ ড্ৰিলিং স্থলীত তলা ওলমাই বীৰ লাচিত সেনা আৰু গাঁওবাসীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ। ৰাইজৰ সমস্যাসমূহ সমাধান নকৰা পৰ্যন্ত কোম্পানীটো তলা খুলি নিদিয়াৰ হুংকাৰ প্ৰতিবাদ কৰে। ন কছাৰী গাঁওবাসীৰ অভিযোগ, বেদান্ত তেল এণ্ড গেছ কোম্পানীটোৰ ড্ৰিলিং স্থলীৰ পৰা নিষ্কাশিত ৰাসায়নিক আৱৰ্জনাৰ বাবে নষ্ট হৈছে বহু কৃষকৰ খেতিপথাৰ, লগতে পুখুৰীৰ পানীও বিষাক্ত কৰি তোলাত মাছ কাছ আৰু পশুধন নিধন হোৱাৰ লগতে এটুপি বিশুদ্ধ পানী বিচাৰি হাহাকাৰ কৰিব লগা হৈছে। এই সন্দৰ্ভত ন কছাৰী গাঁওবাসীৰ সমস্যা সমাধানৰ বাবে বহু আবেদন নিবেদন দিয়াৰ পিছতো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ বেদান্ত তেল এণ্ড গেছ কোম্পানীৰ বিৰুদ্ধে উত্থাপিত হৈছে। এইসমূহ কমলপুৰ বিধায়ক দিগন্ত কলিতাৰ পথত ফিটা মৰাত ব্যস্ত। কমলপুৰ ৰাজহ চক্ৰ বিষয়া দলীয় কাৰ্যকৰ্তাক লগত লৈ এফালৰ পৰা পথৰ জোখ লৈছে বিধায়কগৰাকীয়ে। বাইহাটা চাৰিআলি গুৰেশ্বৰ পথটি পুনৰ নিৰ্মাণৰ কাম আৰম্ভণিৰ পূৰ্বে ৰাষ্ট্ৰৰ মাটি অবৈধ বিদখলকাৰীৰ বিৰুদ্ধে এইদৰে বিধায়কগৰাকী সৰব হৈ পৰিল। বলিয়াবৰত বন বিভাগে পিঞ্জৰা স্থাপন কৰাৰ তিনিদিনৰ পিছতো এই পৰ্যন্ত জালত নপৰিল বন ৰজা। সম্প্ৰতি ঢেকীয়াপতীয়া বাঘ দুটাই কলিয়াবৰ চাহ বাগিচাৰ ভিন্ন এলেকাত কৰি আছে বিচৰণ। সোমবাৰে বিয়লি কলিয়াবৰ চাহ বাগিচাৰ 17 নম্বৰ বাগানত এটা বাঘ প্ৰত্যক্ষ কৰিছিল চাহ শ্ৰমিক। আনহাতে কলিয়াবৰ চাহ বাগিচাৰ নগা পথাৰত প্ৰত্যক্ষ কৰিছে আনটো ঢেকীয়াপতীয়া বাঘ। চাহ বাগিচাত বাঘ বিচৰণত এতিয়া আতংকিত হৈ পৰিছে বাগিচাৰ শ্ৰমিক। শীঘ্ৰে বন বিভাগে আৰু এটা পিঞ্জৰা পাতিবলৈ চলাইছে যুঁজা। উত্তৰ গুৱাহাটীৰ গুৱাহাটী মাজগাঁও ফেৰীঘাটত বাজিছে বিপদ ঘণ্টা। অশ্বক্লান্ত দেৱালৰ নামনিত এটা বিপদ সংকুল স্থানত ফেৰীঘাট স্থাপনৰ বাবে হৈ আহিছে সঘন দুৰ্ঘটনা। দেৱালয়ৰ সন্মুখতে অতি থিয় গৰাত জল পৰিবহণ কৰ্মীয়ে মই মতালিৰে ফেৰীঘাট স্থাপন কৰাত এতিয়া সঘন এই দুৰ্ঘটনা সংঘটিত হৈছে। ৰাজ্যত অব্যাহত টকাৰ বাবদ ভুৱা মাৰ্কশ্বীট চাৰ্টিফিকেটৰ নামত কেলেংকাৰী। টকা দিলেই দিল্লীৰ বৰ্ডৰ পৰা লাভ কৰে ভুৱা মাৰ্কশ্বীট চাৰ্টিফিকেট। News18 অনুসন্ধানত আহিছে এই ভয়ংকৰ তথ্য পোহৰলৈ। সেবাৰ পৰীক্ষাত অনুতীৰ্ণ শিক্ষাৰ্থীয়ে দিল্লীৰ বৰ্ডৰ চাৰ্টিফিকেট দি কলেজত নামভৰ্তি কৰায়। দিল্লী ষ্টেট অপেন স্কুলৰ অসমত দেখুওৱা পৰীক্ষা কেন্দ্ৰটো কাৰ্বি আংলং জিলাৰ সাৰদা দেৱী চতুষ্পথী স্কুল বুলি কোৱা হৈছিল, কিন্তু কাৰ্বি আংলঙৰ হাওৰাঘাটৰ ৰংকুটুত তেনে নামৰ কোনো বিদ্যালয় নাই।
আমিনগড় আছিদপুৰ স্থিত এছ এম ছাৰ্ভিছ ষ্টেচন পেট্ৰল পাম্পত পেট্ৰল ভৰাই বিপদত পৰিছে গ্ৰাহক। পেট্ৰলৰ নামত গ্ৰাহকৰ বাহনত কৰ্মচাৰীয়ে ভৰালে পানী, যাৰ বাবে বিকল হ'ল কেইবাখনো বাহন। দীৰ্ঘদিন ধৰি এই ঘটনা সংঘটিত হৈ আহিছে এছ এম ছাৰ্ভিছ ষ্টেচন পেট্ৰল পাম্পত। কাকপথাৰ মাইথঙৰ কেকুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন দ্ৰুতবেগী নৈশবাছৰ খুন্দাত প্ৰাণ গ'ল এজন মটৰ চাইকেল আৰোহীৰ। দুৰ্ঘটনাৰ মৃত্যু হোৱা আৰোহীজন অৰুণাচল প্ৰদেশ চৌখামৰ শান্তিপ্ৰিয় চাকমা বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাত আহত আনজন অৰুণাচল প্ৰদেশৰ চৌখামৰে পিৰটো চাকমা। তেজপুৰত কোচ ৰাজবংশীক জনজাতিকৰণৰ দাবীৰ অৱস্থান ধৰ্মঘট। কোচ ৰাজবংশী সন্মিলনীৰ উদ্যোগত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী গ্ৰহণ। জনজাতিকৰণ দাবীৰ লগতে আনচাৰী দফিয়া দাবীতে সদৌ অসম কোচ ৰাজবংশী সন্মিলনীয়ে প্ৰতিবাদ সাব্যস্ত কৰে। বৰপেটাত শিশু স্বাস্থ্য পৰীক্ষাৰ শিবিৰ অনুষ্ঠিত হৈছে। বৰপেটাৰ ফখৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালত শিশুৰ হৃদযন্ত্ৰ আৰু ৰাজহাড়ৰ ৰোগ চিনাক্তকৰণৰ উদ্দেশ্যে এই বিশেষ স্বাস্থ্য পৰীক্ষাৰ শিবিৰ অনুষ্ঠিত হয়। এই শিবিৰত শিশুসকলৰ স্বাস্থ্য পৰীক্ষা কৰা হয়। জামুগুৰিহাটৰ ভৰলীপৰীয়া কন্যকা বহুমুখী পামৰ 16তম প্ৰতিষ্ঠা দিৱস উদযাপন। কন্যকাৰ প্ৰতিষ্ঠা দিৱসৰ দিনটোত ধৰ্মীয় শোভাযাত্ৰা আৰু পতাকা উত্তোলনেৰে কাৰ্যসূচীৰ শুভাৰম্ভ কৰে ভৰলীপৰীয়া কন্যকা বহুমুখী পামখনৰ অধ্যক্ষ তথা নদুৱাৰ সমষ্টিৰ বিধায়ক পদ্ম। আয়ুৰ্বেদ সম্পৰ্কীয় গ্ৰন্থ হোলী হিলিং উন্মোচন। দেওবাৰে বিয়লি অসম সাহিত্য সভাৰ গুৱাহাটী আঞ্চলিক কাৰ্যালয়ৰ ৰাধা গোবিন্দ বৰুৱা সভাকক্ষত আনুষ্ঠানিকভাৱে গ্ৰন্থখন উন্মোচন কৰা হয়। বঙাইগাঁও জিলাৰ মানিকপুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ চিকিৎসা বিষয়া ডঃ সুমন ভৰালী দেৱে লিখি উলিয়াইছে এই গ্ৰন্থখন। হকী কামাখ্যা দেৱালয়ত ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষক গৌতম গম্ভীৰ মঙলবাৰে কামাখ্যা মন্দিৰ দৰ্শনৰ উদ্দেশ্যে গুৱাহাটীলৈ আহে ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষক। ৰাজ্যজুৰি 41 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস পালন। অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ লগত সংগতি ৰাখি সমগ্ৰ ৰাজ্যৰ লগতে ভোগেশ্বৰ বৰুৱাৰ জন্মস্থান শিৱসাগৰতো উদযাপন কৰা হৈছে অভিৰুচি ক্ৰীড়া দিৱস। শিৱসাগৰত ৰংপুৰ জ্যোতি ক্লাবৰ উদ্যোগত উদযাপন কৰা হৈছে অভিৰুচি ক্ৰীড়া দিৱস। গুৱাহাটীত কেন্দ্ৰীয়ভাৱে উদযাপন 41 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস উদযাপন। অসমৰ প্ৰথমগৰাকী অৰ্জুন বঁটা প্ৰাপক ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ লগত সংগতি ৰাখি উদযাপন কৰা হয় এই কাৰ্যসূচী। উপস্থিত থাকে ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰলুচা, বক্সাৰ লাভলীনা বৰগোহাঁই। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বক্সাৰ শালবাৰীতো পালন কৰা হৈছে অভিৰুচি ক্ৰীড়া দিৱস। অভিৰুচি ক্ৰীড়া দিৱস উপলক্ষে শালবাৰী জিলা যুৱ ইউ পি পি এলৰ উদ্যোগত মাৰাথান দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। কলিয়াবৰত অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ উপজা দিন পালন। কলিয়াবৰ জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত টি আউ ষ্টেডিয়ামত থকা অৰ্জুন ভোগেশ্বৰ বৰুৱা পেভিলিয়ন চৌপদত পালন কৰা হয় স্বৰ্ণজয়ী দৌৰবিদ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্ম। সমগ্ৰ ৰাজ্যৰ লগতে তামোলপুৰতো অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে অভিৰুচি ক্ৰীড়া দিৱস উদযাপন। তামোলপুৰ জিলা ইউ পি পি এলৰ যুৱ শাখাই মঙলবাৰে অভিৰুচি ক্ৰীড়া দিৱস উপলক্ষে প্ৰাইজ মানি মাৰাথান দৌৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। তিনিদিনীয়া ভ্ৰমণসূচীৰে ব্ৰুনাই, ডাৰুছলাম আৰু ছিংগাপুৰলৈ ৰাওনা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। মঙলবাৰে পুৱা দিল্লী বিমানবন্দৰৰ পৰা ব্ৰুনাই, ডাৰুছলামলৈ যাত্ৰা কৰিছে প্ৰধানমন্ত্ৰী মোদী। চুলতান হাজী হাছান আল বলকিয়াৰ আমন্ত্ৰণত ব্ৰুনাই, ডাৰুছলামলৈ ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰী মোদীৰ ব্ৰুনাই ভ্ৰমণ হ'ব ভাৰতৰ প্ৰধানমন্ত্ৰীৰ প্ৰথমটো দ্বিপাক্ষিক ভ্ৰমণ। আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক গ্ৰেপ্তাৰ। সোমবাৰে নিশা চি বি আই গ্ৰেপ্তাৰ কৰিছে সন্দীপ ঘোষক। চিকিৎসা মহাবিদ্যালয়খনত চলা বিত্তীয় কেলেংকাৰীত জড়িত থকাৰ অভিযোগত চি বি আইয়ে সন্দীপ ঘোষকে ধৰি আন দুজনক গ্ৰেপ্তাৰ কৰিছে। বিগত 15 দিন ধৰি চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ সন্দৰ্ভত চি বি আইয়ে আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক জেৰা চলাই আছিল। কলকাতাৰ ছল্ট লেকস্থিত চি বি আইৰ কাৰ্যালয়ত 9 আগষ্টৰ পৰাই প্ৰাক্তন অধ্যক্ষগৰাকীক জেৰা চলাই আছিল চি বি আই। প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰ লগতে তেওঁৰ ব্যক্তিগত বাউন্সাৰ আফছাৰ আলী খানকো গ্ৰেপ্তাৰ কৰিছে চি বি আই দলে। ইয়াৰ লগতে আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়খনলৈ সামগ্ৰী যোগান ধৰা দুজন বিক্ৰেতা বিপ্লৱ সিংহা আৰু সুমন হাজাৰাকো সোমবাৰে চি বি আই দলে গ্ৰেপ্তাৰ কৰে। আৰ জি কৰ চিকিৎসালয়খনৰ প্ৰাক্তন উপ অধীক্ষক ডঃ আখতাৰ আলীয়ে প্ৰতিষ্ঠানটোত চলি থকা বিত্তীয় খেলিমেলি সন্দৰ্ভত এক অভিযোগ দাখিল কৰিছিল। সন্দীপ ঘোষ চিকিৎসা মহাবিদ্যালয়খনত অধ্যক্ষ হিচাপে থকা সময়ছোৱাতেই এই অভিযোগ দাখিল কৰিছিল প্ৰাক্তন উপ
অধীক্ষকগৰাকী। অব্যাহত আছে চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদ। কলকাতাৰ লাল বজাৰস্থিত কনিষ্ঠ চিকিৎসকসকলে ধৰ্ষণ আৰু হত্যাৰ বলি হৈ প্ৰাণ হেৰুওৱা যুৱতী চিকিৎসকগৰাকীৰ ন্যায় বিচাৰি সাব্যস্ত কৰিছে। সমাগত গণেশ চতুৰ্থীক লৈ দেশজুৰি উখল মাখল পৰিৱেশ। 7 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'বলগীয়া গণেশ চতুৰ্থী উপলক্ষে ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ মাজত। দিনে নিশাই সৰু বৰ গণেশৰ প্ৰতি মূৰ্তিত শেষ প্ৰক্ৰিয়াত ব্যস্ত হৈ পৰিছে। তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশৰ বানত মৃত্যু হোৱা লোকৰ সংখ্যা 31 জনলৈ বৃদ্ধি পাইছে। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সৃষ্টি হোৱা বানত বহুকেইটা ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰেলপথ ক্ষতিসাধন হোৱাৰ বাবে যোগাযোগ সম্পূৰ্ণৰূপে ব্যাহত হৈছে। মঙলবাৰে অন্ধ্ৰপ্ৰদেশৰ বানপীড়িত অঞ্চলসমূহত হেলিকপ্টাৰেৰে বায়ুসেনাই বিতৰণ কৰিছে খাদ্য আৰু খোৱা পানী। বানত আবদ্ধ হৈ থকা বন্যাৰ্থসকলৰ মাজত SDRF আৰু NDRFৰ দলেও খাদ্য সামগ্ৰী বিতৰণ কৰাৰ লগতে উদ্ধাৰ অভিযান চলাইছে।